খাল খাল লাগিছে বহুত মানে কিবা খন খাল খাল লাগিছে এতিয়া মই মই এতিয়া অকণমান আলু চপ পকৰি সেইবিলাক কিনিব গৈছোঁ তো আহক আপোনালোকে মোৰ লগত বলক বাহির করে আনা সুরে দিয়ানা প্রেরণা ইয়ারে খাবতির আনা প্রেম রোজুত বাসনা এইখিনি আনিলোঁ জেলেপি চিঙৰা আৰু নাৰিকলৰ মিঠাই জেলেপি আৰু আনিছিলোঁ অকণমান খালোঁ মই ইয়াম এতিয়া মই খাই লওঁ হেল্ল' গাইজ আজি মই আহিলোঁ নিজৰ আইতাহঁতৰ ঘৰত মানে এনাইহঁতৰ ঘৰত আৰু আজি মই কণী ফ্ৰাই কৰা মুভি নিজে তো মই এনেই শিকিছিলোঁ তো মই ট্ৰাই কৰি চাম কি মই কিমান শিকিলোঁ তো বলক আপোনালোকে চাই থাকক আৰু মই কিমান ভাল বনাইছোঁ চব নিমখ টেষ্টিং চব মই মাহীক দিম আৰু ক'ব কি নিমখ হালধি চব ঠিক হৈছে নাই তো এতিয়া ব'লক মই বনাওঁ মই ফাৰ্ষ্ট অফ অল কণীটো ভাঙি ল'ম আৰু গুলি ল'ম নিমখ চব দি ভাঙি দিলোঁ কণীটো এতিয়া অকণমান নিমখ চিমখ হালধি দিম তো এয়া নিমখ হালধি এতিয়া মই গুলো এইটো মই গুলি ল'লোঁ ভালকে তো ভালকে গুলি গলে তো এতিয়া মই গেছ অন কৰোঁ তো মই এতিয়া গেছ অন কৰোঁ তো এয়া মই গেছ অন কৰি ল'লোঁ এতিয়া তেলখিনি গৰম হ'ব দিওঁ তাৰপিছত মই যোনটো কণী আহে মিক্সাৰটো মই দি দিম এতিয়া মই গেছটো অকণমান কমাই দিলোঁ নহ'লে জ্বলি যাব তো এতিয়া মই যোনটো কণী আহে মিক্সাৰটো মই সেইটো মই দি দিম তো এয়া আমাৰ মিক্সাৰটো তো এয়া আমাৰ কণীটো আৰু অকণমান চাইডে চাইডে এনেকৈ কৰি দিওঁ তাৰ ভি লাগি নাযায় মই ভালকৈ কুকিং একেবাৰে নাজানো হ'লেও আজি অকণমান ট্ৰাই কৰিছোঁ তো এতিয়া মই পাল্টি দিম বাট অকণমান আৰু এক মিনিট নে দুই মিনিটমান এইটো মই অকণমান সিজি ল'ব দিওঁ নহ'লে কাচ্চা হৈ থাকিব তো এতিয়া মই পাল্টি দিওঁ এইখিনি আমাৰ শুকাই গৈছে পাল্টি দিওঁ অকণমান অ'কে হোক কি মই ভাল কৰিছোঁ এয়া মোৰ কণী ফ্ৰাই আপোনালোকে ক'ব কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত এই কণী ফ্ৰাইটো বহুত কুইকলি বনি যায় যদি আপোনালোকে বহুত খৰ্চ হৈছে স্কুললৈ যাবলৈ চাকৰিলৈ যাবলৈ তো আপোনালোকে এইটো কুইকলি বনাই কেনে খাব পাৰে এইটো বহুত না পিঁয়াজ দিছোঁ না মানে একো দিয়া নাই মছলা চছলা একো দিয়া নাই চিম্পল হালধি নিমখ আৰু কণীটো মিক্সাৰ কৰি কিনে দিছোঁ আৰু যোনটো বহুত ইজি হয় আপোনাৰ ঘৰত এই বস্তুখিনিতো থাকিবই তো এইটো বনাই ল'ব পাৰে আৰু আপোনালোকে বনাব পাৰে আৰু এতিয়া মই এইটো এটা প্লেটত থৈ ল'ম এই প্লেটটোত মই এতিয়া থৈ দিম কণীটো
ভকেটো ভাল লাগে তো মাহি এটা টেস্ট কৰছো অকমান আৰু কবা কি মু কেনেকা লাগিলে তো এটা দেখিবলে কেনেকা লাগিছে মাহি তোমা ভাল লাগিছে এটা এটা স্লাইস মাৰ মাহি সো মজা হৈছে নিজো কনি ফ্রাই অকমান ট্রাই কৰছো নিজো নিমখ জিমখ পুরা জোখ হয়েছে একদম নিমখ সব জোখ হয়েছে কব তো এই ভিডিওটি লাইক করব সাবস্ক্রাইব করব কমেন্ট করব শেয়ার করব সবার লগত আর মানে